আজি আহিছোঁ আমি কলকাতাৰ আটাইতকৈ ফেমাছ হোটেলখনলৈ, আৰু এইখনেই হৈছে ইণ্ডিয়াৰ প্ৰথমখন ফ্লটিং ৰেষ্টুৰেণ্ট। চ' বলকচোন ভিতৰলৈ যাওঁ, ভিতৰৰ পৰিৱেশবিলাক মই কেনেকুৱা চাওঁ এই জাহাজৰ মাজত, হয়নে? আৰু আজি আমাৰ আছে ইয়াতে ডিনাৰ, ত' আমাৰ এন এ টি গ্ৰুপটো ইয়াতে আছে, তেওঁলোকে বহি আছে ভিতৰত আৰু মই এতিয়া গৈছোঁ। আৰু এইফালে মই স্নেক্স অলপ লৈ ল'লোঁ কাৰণ ইমান ভোক লগা নাছিলে, অলপ পিছত খাম বুলি বাহিৰলৈ ওলাই আহিলোঁ। ভাবিলোঁ বাহিৰৰ নাজাৰটোকে চাই চাই খাওঁচোন অলপ বুলি, এয়া খাই হৈ গ'ল মোৰ। আমি ফ্লটিং বৰ্ডত আছোঁ যিহেতু, অলপ আগত ক'লোৱেই, আৰু এইখন হৈছে হুগলি ব্ৰিজ। এয়া মই একেবাৰে ওপৰত আছোঁহি, এইফালে চাওক কি সুন্দৰ নাজাৰা, সেইফালে চাব পাৰে। ইয়াত এটা লেম্প থোৱা হৈছে, আৰু এতিয়া ডিনাৰ কৰা হৈ গ'ল যিহেতু আমি ইয়াৰ পৰা ওলাই গৈছোঁ। বাই বাই, গুড নাইট।